এটা আমি কোশ্চেন নাম্বার 4 টু সাম কোশ্চেন টু সেম সেম আছে হরণফল নির্ণয় করা যে আমি ইয়ার আগতে দেখছিলাম 3 নম্বর টু 2 নম্বর টু হ্যাঁ তো এতে সেম আছে হরণে করিব লাগা আছে এটা আমার অনুহিলনিত গতিকে সেইটোয়ে চাম আমার কি দিয়ে আছে এক্স স্কোয়ার মাইনাস 25 ঠিক আছে আর হরণ এক্স প্লাস 5 ওকে তো ইয়াতে চাব আপনার এক্স স্কোয়ার মাইনাস 25 টু উপর যাব তলত কি থাকি যাব এক্স প্লাস 5 ওকে এটা চাব মোর এক্স স্কোয়ার মাইনাস 25ক মই ফাইভৰ বৰ্গ লিখিব পাৰোঁ পাঁচৰ বৰ্গ নহয় এক্স স্কোৱাৰ মাইনাছ পাঁচৰ বৰ্গ কি হ'ব 25 বাই এক্স প্লাছ ফাইভ অ'কে এতিয়া চাব এক্স স্কোৱাৰ মাইনাছ ফাইভ স্কোৱাৰ মানে এটা ফৰ্মুলা আছে এ স্কোৱাৰ মাইনাছ বি স্কোৱাৰ মানে কিমান হয় এ প্লাছ বি হ'ল ইনটু এ মাইনাছ বি ঠিক আছে এইটো এটা ফৰ্মুলা হয় এই ফৰ্মুলাটো ইউজ কৰি পেলাই মই আপোনাৰ এতিয়া যি দি আছে এক্স স্কোৱাৰ মাইনাছ ফাইভ স্কোৱাৰ তাক মই ভাঙিম হা এক্স স্কোৱাৰ মাইনাছ ফাইভ স্কোৱাৰ ইয়াতে এ মানে কি এক্স আছে আৰু কি বুলি কয় বি মানে ফাইভ আছে তো এ প্লাছ বি মানে এক্স প্লাছ ফাইভ আৰু এক্স মাইনাছ ফাইভ ঠিক আছে ইয়াতে মোৰ এক্স স্কুৱাৰ মাইনাছ ফাইভ স্কুৱাৰ মানে কি হ'ল এক্স প্লাছ ফাইভ আৰু এক্স মাইনাছ ফাইভ আৰু তলত কি আছে এক্স প্লাছ ফাইভ আছে ঘৰটোত গতিকে এক্স প্লাছ ফাইভ দিলোঁ এতিয়া চাব এক্স প্লাছ ফাইভ এক্স প্লাছ ফাইভ কাটা গ'ল কি থাকি গ'ল এক্স মাইনাছ ফাইভ হয়নে এণ্ড দিছ ইজ দ্য আনচাৰ ঠিক আছে ভেৰি ইজি জাষ্ট আপুনি এটা ফৰ্মুলা ইউজ কৰিব লগা হৈছে ইয়াতে গতিকে সেইটো মই বস্তুটো চল্ভ দেখুৱাই দিলোঁ হা কেনেকৈ মই কৰিলোঁ ঠিক আছে নেক্সট এতিয়া ইয়াৰে কুৱেশ্যন নম্বৰ 2টো চাওঁ 2.5 নম্বৰটো ইয়াতে চাব ফ'ৰ এ স্কুৱেৰ প্লাছ 8 এ প্লাছ 4 হৰণ এ প্লাছ এইটো 1 হয় ঠিক আছে হোল স্কুৱেৰ এতিয়া চাব হৰণৰ জেগাত কি দিম মই 4 এ স্কুৱেৰ প্লাছ 8 এ প্লাছ 4 বাই এ প্লাছ 1 হোল স্কুৱেৰ ঠিক আছে এইটো এলবৰি নাভাবিব এইটো 1 হয় ঠিক আছে এতিয়া চাব ইয়াৰ ওপৰত যে আছে ইয়াক মই কি হিচাপে লিখিব পাৰোঁ ওপৰত যদি মই ফ'ৰটো চাবচোন ইয়াতে ফ'ৰ এইট ফ'ৰ চবতে ফ'ৰ আছে যদি চাৰিটো মই কমন লৈ লওঁ কিমান হ'ব এ স্কুৱেৰ প্লাছ 2 এ প্লাছ 1 ঠিক আছে বাই এ প্লাছ 1 হোল স্কুৱেৰ অ'কে এই চাৰিটো কমন লৈছোঁ ওপৰৰটোত এতিয়া চাব চাৰিটো আছে এ স্কুৱেৰ প্লাছ 2 এ প্লাছ 1টো মই কি লিখিব পাৰোঁ এ প্লাছ 1 হোল স্কুৱেৰ লিখিব পাৰোঁনে আৰু তলতো এ প্লাছ 1 হোল স্কুৱেৰ আছে এইটোটো কাটা গ'ল কি থাকি গ'ল 4 অ'কে এণ্ড 4 ইজ দ্য আনচাৰ এইটো মই কিয় লিখিছোঁ ইয়াৰে জেগাত কাৰণ মই জানো এ প্লাছ বি হোল স্কুৱেৰ মানে কিমান হয় এ স্কুৱেৰ প্লাছ 2 এ বি প্লাছ বি স্কুৱেৰ অ'কে প্লাছ বি স্কুৱেৰ গতিকে ইয়াতে চাব এ স্কুৱেৰ আছে প্লাছ 2 এ বি এ বি মানে এ টু এ থাকি গ'ল বি মানে 1 আছে গতিকে 2 এ থাকিব বি স্কুৱেৰ মানে কি 1 স্কুৱেৰ 1 স্কুৱেৰ মানে 1 সেই গতিকে ইয়াৰ জেগাত ডাইৰেক্টলি মই কি লিখিছোঁ এ প্লাছ বি হোল স্কুৱেৰ এ মানে কি এ আৰু বি মানে ইয়াতে 1 আছে গতিকে এ প্লাছ 1 হোল স্কুৱেৰ থাকি গ'ল অ'কে আৰু সেইফালে দুটা বস্তু কাটা গ'ল ওপৰে তলতে 4টো থাকি গ'ল আনচাৰ অ'কে ভেৰি ইজি হা ইয়াৰ নেক্সটটো চাব এতিয়া নেক্সট চলিউশ্যনটো চাওঁ এতিয়া 9 পি স্কুৱেৰ প্লাছ 18 পি প্লাছ 9 অ'কে হৰণ কি দি কৰিব দিছে পি মাইনাছ 1 ত' চাব এইটো বস্তু 9 পি স্কুৱেৰ প্লাছ 18 পি প্লাছ 9 বাই পি মাইনাছ 1টো লিখিলোঁ অ'কে ইয়াতে মোৰ 9 কমন ল'ব পাৰোঁ আগৰ মতে গতিকে পি স্কুৱেৰ প্লাছ 2 হৈ যাব 9 দুগুণ 18 পি প্লাছ এইটো 9 আছেতো গতিকে ইয়াৰ জেগাত কি আহি যাব 1 আহিব কাৰণ 9 এগুণ 9 হয় অ'কে ত' ইয়াতে মই ৰাব কৰি দিওঁ 9 এগুণ কি হ'ব 9 ঠিক আছে আৰু তলত কি আছে পি মাইনাছ 1 এইটো চাব 9 এইটোতো 9 আছে আপোনাৰ হয়নে আৰু এইফালে আপোনাৰ এইটো কি হ'ব আপোনাৰ পি স্কুৱেৰ প্লাছ 2 পি প্লাছ 1 নহয় পি স্কুৱেৰ প্লাছ 2 পি প্লাছ 1টো আপোনাৰ এইটো চাব আপোনাৰ কুৱেশ্যনটো অলপ ভুল হৈ আছে এইটো বস্তু মাইনাছ হ'ব ঠিক আছে কাৰণ প্লাছ থাকিলে বস্তুটো নিমিলেই হয়নে আমাৰ প্ৰশ্নত ভুল হৈছে বস্তুটো এইটো মাইনাছ হ'ব ঠিক আছে গতিকে মই অলপ ঠিক কৰি দিওঁ চব জেগাত মই মাইনাছ দি দিছোঁ আপোনালোকে ঠিক কৰি ল'ব হা কুৱেশ্যনত দি আছে মাইনাছত গতিকে মই মাইনাছে দিব লাগিব হা অলপ টেকনিচিয়ান মিষ্টেক হৈছে গতিকে মই ঠিক কৰি দিছোঁ এতিয়া হা ত' 9 কমন লৈছোঁ এতিয়া চাব ইয়াতে কি থাকি যাব পি মাইনাছ 1 হোল স্কুৱেৰ হ'ব হ'বনে নহ'ব পি স্কুৱেৰ মাইনাছ 2 পি প্লাছ 1 মানে কি আপোনাৰ পি মাইনাছ 1 হোল স্কুৱেৰ কেনেকৈ হ'ল মই কোনটো উত্তৰ ইউজ কৰিছোঁ সেইটো দেখুৱাই দিওঁ এ মাইনাছ বি হোল স্কুৱেৰ মানে কিমান হয় এ স্কুৱেৰ মাইনাছ 2 এ বি প্লাছ বি স্কুৱেৰ গতিকে ইয়াতে চাব পি স্কুৱেৰটো আছে মাইনাছ 2 পি প্লাছ 1 তাৰমানে ইয়াতে বি মানে 1 আছে আৰু এ মানে পি আছে হয়নে বাকী বস্তুটো মোৰ চব চেম আছে সেই গতিকে মই ইয়াৰে এ মাইনাছ বি জেগাত কি দিম পি মাইনাছ 1 দিম হা চ' পি মাইনাছ 1 হোল স্কুৱেৰ এতিয়া চাব পি মাইনাছ 1 তলত আছে ওপৰত স্কুৱেৰ আছে গতিকে এটাটো মোৰ কাটা যাব হয়নে ওপৰত এটা থাকি যাব গতিকে মোৰ আনচাৰটো কিমান হ'ব
নাইন হোল ইন্টু পি মাইনাস ওয়ান, ঠিক আছে, আর এটি হবো মোর ইয়ারে আনসার, ঠিক আছে। তার মানে কি হচ্ছে, তলর এই পি মাইনাস ওয়ান টু আর উপরের এই পি মাইনাস ওয়ান হোল স্কোয়ার আছে, যে এতে দুটা পি মাইনাস ওয়ান আছে আর তলত একটা আছে, তার উপর একটা কাটা গোল, গতিকে কি থাকি গোল, বা বিয়োগ করিলেও হুসাকর যে নিয়মটো আছে, তারপর বিয়োগ করিলেও মই টু মাইনাস ওয়ান ওয়ানে হ'ব, গতিকে পি মাইনাস ওয়ান হোল টু যে ওয়ান লিখিলে পি মাইনাস ওয়ানে বুঝাব, হয়নে? এইকাৰণে নাইন পি হোল ইন্টু পি মাইনাস ওয়ান, আর এটি হৈছে আমাৰ আনসার। ওকে, বুঝি পাইছে বস্তুটো একেবাৰে সহজ হয়, হ্যাঁ, অলপ ভালকে অলপ গুরুত্ব দিলে বস্তুটো ইজিলি বুঝি পাব আর বহুত ইজি হয়, হ্যাঁ। ছাব্বিশ পি কিউ আর ইন্টু পি প্লাস কিউ, কিউ প্লাস আর, আর প্লাস পি, বাই তলত কি দি আছে, বাৱন্ন নহয়, পি কিউ হোল ইন্টু কিউ প্লাস আর হোল ইন্টু আর প্লাস পি, তাহলে চাব আপনার ছাব্বিশ পি কিউ আর, এই চাব পি কিউ পি কিউ কাটা যাব, ঠিক আছে, ইয়াতে মই কাটি দিওঁ, পি কিউ পি কিউ কাটা গ'ল, ওকে, আর থাকি যাব নহয়, আর এফালে কিউ প্লাস আর আছে, কিউ প্লাস আর কাটা গ'ল, আর প্লাস পি কাটা গ'ল, মাত্র পি প্লাস কিউ থাকি যাব ইয়াতে, ওকে। তো গতিকে মই কেনেকৈ লিখিম, ইয়াক চাব ছাব্বিশ টু আর থাকি যাব ওপৰত, আৰু পি প্লাস কিউ থাকিব, ঠিক আছে, পি প্লাস কিউ, আর তলত বাৱন্নটো মই কেনেকৈ লিখিব পাৰোঁ, দুই পূৰণ ছাব্বিশ বুলি লিখিব পাৰোঁ, ঠিক আছে, কিমান লিখিব পাৰোঁ, দুই পূৰণ ছাব্বিশ কিমান হয়, বাৱন্নই হয়, গতিকে মোৰ এতিয়া চাব এই ছাব্বিশ আৰু এই ছাব্বিশ কাটা গ'ল, অ'কে, গতিকে মোৰ আনচাৰটো কিমান থাকি গ'ল, আৰ হোল ইনটু পি প্লাছ কিউ বাই টু, অ'কে, এণ্ড দিছ ইজ দ্য আনচাৰ, ভেৰি ইজি, কিউ প্লাছ আৰ কাটা গ'ল, আৰ প্লাছ পি কাটা গ'ল, পি কিউ টু কাটা গ'ল ওপৰে তলতে, হয়নে? গতিকে আৰু ছাব্বিশটো মোৰ দুই দুই পূৰণ কৰিলে বাৱন্ন হয়, সেনেকৈ ছাব্বিছো কাটা গ'ল ওপৰে তলে, থাকি কি গ'ল, আৰ হোল ইনটু পি প্লাছ কিউ বাই টু, অ'কে, ভেৰি ইজি। এতিয়া পাঁচ নম্বৰটো চাওঁ, এক্স ফ'ৰ মাইনাছ এইটি ওৱান হৰণ কি কি দিছে, থ্ৰী মাইনাছ এক্স, চ' ইয়াতে চাব মই কেনেকৈ লিখিম, এক্স ফ'ৰ মাইনাছ এইটি ওৱান বাই থ্ৰী মাইনাছ এক্স, ঠিক আছে, এতিয়া চাব ইয়াক, ইয়াক মই এক্স স্কুৱেৰ হোল স্কুৱেৰ বুলি লিখিব পাৰোঁনে, এক্স স্কুৱেৰ হোল স্কুৱেৰ মানে কি, এক্স স্কুৱেৰ ফ'ৰ হ'ব, এক্সৰ পিছত চাৰি আৰু এইটি ওৱান, একাশীক মই নৰ বৰ্গ লিখিব পাৰোঁনে, নোৱাৰোঁ, নৰ বৰ্গ, ঠিক আছে, আৰু থ্ৰী মাইনাছ এক্সটো সেনেকৈ দি দিলোঁ, অ'কে। ইয়াৰ পিছত চাব এইটো কি হৈ গ'ল, এ স্কুৱেৰ মাইনাছ বি স্কুৱেৰ হৈ গ'ল, হয়নে? এ স্কুৱেৰ মাইনাছ বি স্কুৱেৰটো ফৰ্মুলাটো কি আছিল, এ প্লাছ বি হ'ল ইনটু এ মাইনাছ বি, হয়নে? চ' এক্স স্কুৱেৰ মাইনাছ নাইন আৰু এক্স স্কুৱেৰ প্লাছ নাইন হৈ যাব বাই থ্ৰী মাইনাছ এক্স, অ'কে, বাই কি, থ্ৰী মাইনাছ এক্স, গতিকে এক্স স্কুৱেৰ মাইনাছ নাইন আৰু এক্স স্কুৱেৰ প্লাছ নাইন বাই থ্ৰী মাইনাছ এক্সটো থাকি গ'ল। তাৰপিছত চাব এইটো বস্তু ইয়াতে কি ফৰ্মুলা ইউজ কৰিছোঁ মই দি দিওঁ, এইটো মেথছৰ নিয়ম হয়, আপুনি যেতিয়া যি ফৰ্মুলা ইউজ কৰে কাষত দিব লাগে, হাঁ, গতিকে মই কোনটো ফৰ্মুলা ইউজ কৰিছোঁ মই কাষত দি দিছোঁ, যে এ স্কুৱেৰ মাইনাছ বি স্কুৱেৰ মানে কি, এ প্লাছ বি ইনটু এ মাইনাছ বি, ইয়াতে এ মানে কি এক্স স্কুৱেৰ হয় আৰু বি মানে নাইন হয়, সেইকাৰণে মই এক্স স্কুৱেৰ প্লাছ নাইন আৰু এক্স স্কুৱেৰ মাইনাছ নাইন দিছোঁ। এতিয়া চাব এক্স স্কুৱেৰ মাইনাছ নাইনটো আৰু যাব, হয়নে? এক্স স্কুৱেৰ মাইনাছ নাইনটো কি হৈ যাব, এক্স স্কুৱেৰ মাইনাছ থ্ৰী স্কুৱেৰ লিখিব পাৰোঁ মই, গতিকে ইয়াৰ নেক্সট ষ্টেপটো নেক্সট পেজত লওঁ, এক্স স্কুৱেৰ মাইনাছ থ্ৰী স্কুৱেৰ লিখিছোঁ, ঠিক আছে, আৰু এইফালে কি আছে, এক্স স্কুৱেৰ প্লাছ নাইন বাই তলত কি আছিল আপোনাৰ, থ্ৰী মাইনাছ এক্স, ত' থ্ৰী মাইনাছ এক্সটো সেনেকৈ লিখি দিলোঁ, অ'কে। এতিয়া চাব এইটো বস্তু ওপৰতো মোৰ স্কুৱেৰ মাইনাছ বি স্কুৱেৰ উত্তৰটো যেতিয়া পুট কৰিম কি হ'ব, এ প্লাছ বি এ মাইনাছ বি, হয়নে? গতিকে এক্স প্লাছ থ্ৰী এক্স মাইনাছ থ্ৰী হ'ল হোল ইনটু এক্স স্কুৱেৰ প্লাছ নাইন, তলত কি আছে, থ্ৰী মাইনাছ এক্স, অ'কে। এতিয়া চাব মই থ্ৰী মাইনাছ এক্সটো যদি ইয়াতে কমন লওঁ, মাইনাছ কমন লওঁ, তেনেহ'লে কি হৈ যাব, ওপৰটো আগৰ নিচিনাই আছে, ওপৰটো একো সলনি কৰিব নালাগে, তলতো মই এটা মাইনাছ কমন ল'ম, কি থাকি যাব, এই মাইনাছ কমন ল'লে এক্সটো কি হৈ যাব, প্লাছ হৈ যাব, আৰু তিনিটো প্লাছ আছিলতো তিনিটো মাইনাছ হৈ যাব, ঠিক আছে, মই এতিয়া মাইনাছ কমন লৈছোঁ, গতিকে এইটো উল্টা হৈ গ'ল, এক্স মাইনাছ থ্ৰী হৈ গ'ল। এতিয়া চাব এক্স মাইনাছ থ্ৰী, এক্স মাইনাছ থ্ৰী কাটা গ'ল, ঠিক আছে, এই মাইনাছটো থাকি গ'ল, আনচাৰটো কি থাকি যাব, এক্স প্লাছ থ্ৰী মাইনাছ এক্স প্লাছ থ্ৰী হ'ল ইনটু এক্স স্কুৱেৰ প্লাছ নাইন, অ'কে, এণ্ড দিছ ইজ দ্য আনচাৰ। বুজি পাইছে বস্তুটো, এক্স প্লাছ থ্ৰীটো থাকি গ'ল আৰু এক্স স্কুৱেৰ প্লাছ নাইন থাকি গ'ল, আৰু মাইনাছটো আপুনি নোহোৱা কৰিব নোৱাৰে, তলত মাইনাছ আছে না, সেই মাইনাছটো ওপৰত আহি যাব, অ'কে, আৰু এক্স মাইনাছ থ্ৰী কাটা গ'ল। ইয়াতে এক্স থ্ৰী মাইনাছ এক্সটো মাইনাছ কমন লৈছোঁ আৰু কমন লৈ পেলাই এইটো এক্স মাইনাছ থ্ৰী কৰি দিছোঁ, সেনেকৈ কৰিব পাৰি। মাইনাছ যদি কমন লয় তেতিয়া প্ৰথম পদটো দ্বিতীয় পদত যাব যায়, হাঁ, আৰু প্ৰথম পদটো আপোনাৰ দ্বিতীয় পদটো যি আছে সেইটো আপোনাৰ প্ৰথম পদে যায়, তাৰমানে চিনটো বদলি যায়, সেইকাৰণে মই জেগাটো সলনি কৰি দিলোঁ, অ'কে। নেক্সট চাব ভেৰি ইজি হয়, নেক্সট আমি ইয়াৰে ছিক্স নম্বৰটো চাওঁ। এতিয়া চাব ইমান আপোনাৰ হৰণ কিয় কৰিব দিছে বাৰে বাৰে, কাৰণ প্ৰতিটো কুৱেশ্যনত বেলেগ বেলেগ এটা নতুন নতুন ষ্টেপ জানিব পাৰিব, যেনেকৈ এইমাত্ৰ মই মাইনাছ আপোনাৰ কমন কৰি দেখুৱালোঁ, তাৰপিছত স্কুৱেৰ মাইনাছ বিস্কুট সূত্ৰটো ইউজ কৰি চালোঁ, এইবিলাক প্ৰতিটো কুৱেশ্যনত আপোনাৰ নতুন নতুন নিয়ম মানে কেনেকৈ ইউজ কৰিব পাৰি সেইবিলাক দেখুৱাই আছে,
সেই গতিকে ইমান গেইটা আপোনাক হৰণ কৰিবৰ কাৰণে দিছে কুৱেশ্যন, ঠিক আছে? ইয়াতে আছে আপোনাৰ এক্সৰ প্লাছ টেন এক্স প্লাছ 21 হৰণ কিয়ে দি এক্স প্লাছ 3, অ'কে? তো ইয়াক মই কেনেকৈ কৰিম, এক্স স্কুৱেৰ প্লাছ টেন এক্স প্লাছ 21 বাই এক্স প্লাছ 3, অ'কে? ইয়াক কেনেকৈ লিখিম মই, চেম আগৰ মতে ইয়াতে চাব, 21টো যেতিয়া মই কি বুলি কয় লখাগৈ এনেকৈ উৎপাদকটো বিশ্লেষণ কৰিম, তো 3 7 গুণ কি হয়, 21 হয়, আৰু 7 যোগ 3 কৰিলে মোৰ 10ও হয়, গতিকে 7 10ৰ জেগাত কি লিখিম মই, 3 প্লাছ 7, অ'কে? আৰু এক্স দিম প্লাছ 21, ইয়াতে চাব এটা নতুন নিয়ম আহি গ'ল, ইয়াতে টেন এক্সটো যি আছে টেন এক্সক মই এনেকৈ লিখিছোঁ, মই 3 প্লাছ 7 লিখিছোঁ, কিয়, কাৰণ 21ক মই কি কৰিছোঁ, বস্তুটো মই উৎপাদক হিচাপে ওলাইছোঁ, আৰু তেতিয়া মই কিমান পালোঁ, 3 3 7 গুণ 21, আৰু সিহঁতক যোগ কৰিলে মই মাজৰ সংখ্যাটো পাই যাওঁ, গতিকে সেনেকৈ মই পুট কৰিছোঁ। এনেকুৱা টাইপ কুৱেশ্যন থাকিলে চবৰে কাৰণে বেলেগ বেলেগ নিয়ম হয় হা, গতিকে সেনেকৈ ওলালোঁ মই। এইবাৰ ব্ৰেকেটটো খুলি দিম, 3x প্লাছ 7x প্লাছ 21, অ'কে? আৰু তলত কি থাকিব, x প্লাছ 3, অ'কে? নেক্সট চাব, এইবাৰ প্ৰথম আৰু দ্বিতীয় পদৰ পৰা মই এক্স কমন ল'ম, গতিকে কমন ল'লে কি থাকি যাব, এক্স কমন যদি লওঁ x প্লাছ 3 হ'ব, ঠিক আছে? তো x প্লাছ 3 প্লাছ এইবাৰ যদি 7 কমন লওঁ, চেম আগৰ মতে x প্লাছ 3 হ'ব, কাৰণ 7 3 গুণ 21, আৰু তলত x প্লাছ 3টো আছেই, হয়নে? গতিকে এইবাৰ যদি x প্লাছ 3 কমন লওঁ, কি থাকি যাব, x প্লাছ 7 আৰু বাই x প্লাছ 3, গতিকে x প্লাছ 3 আৰু x প্লাছ 3 কাটি যাব, কি থাকি গ'ল, x প্লাছ 7, অ'কে? এণ্ড দিছ ইজ আৱাৰ আনচাৰ, ঠিক আছে? আৰু এইবাৰ বুজাই দি আছোঁ, 21টো কি কৰিছোঁ মই উৎপাদক হিচাপে ওলাইছোঁ, 3 7 পালোঁ, সিহঁতক যোগ কৰি পেলাই মই মাজৰ সংখ্যাটো পাইছোঁ, গতিকে 10ৰ জেগাত 3 যোগ 7 দিছোঁ, আৰু তাৰপিছত বস্তুটো ব্ৰেকেটটো খুলি দিছোঁ, 3x প্লাছ 7x হ'ল। প্ৰথম আৰু দ্বিতীয় পদৰ পৰা মই 3x কমন লৈছোঁ, গতিকে x প্লাছ 3 থাকি গ'ল, আৰু তৃতীয় আৰু চতুৰ্থ পদৰ পৰা মই 7 কমন লৈছোঁ, গতিকে x প্লাছ 3 থাকি গ'ল। আকৌ ওপৰত চাইছোঁ, 1+3 2বাৰ আছে, দুটা পদত আছে, গতিকে 1+3 কমন লৈছোঁ, 1+7 আহি গ'ল, আৰু 3 1+3 তলতো আছে, গতিকে দুটা কাটা গ'ল, থাকি গ'ল কি, 1+7, অ'কে? এণ্ড দিছ ইজ দ্য আনচাৰ। নেক্সট চাব ইয়াৰে চলিউশ্যন কি দি আছে কুৱেশ্যন, m² + 6m - 27 হৰণ কি দি কৰিব দিছে, m - 3, ঠিক আছে? গতিকে m² + 6m - 27 হৰণ m - 3, অ'কে? ইয়াতে চাব m² প্লাছ, এতিয়া 27টো মই কেনেকৈ লিখিব পাৰোঁ, 9 3 গুণ 27, কিন্তু ইয়াতে মাইনাছ আছে নহয়, 27ৰ আগত কি আছে, মাইনাছ আছে, গতিকে উৎপাদক দুটা মই বিয়োগ কৰি মাজৰ সংখ্যাটো লিখিব লাগিব, গতিকে 9 - 3 কৰিলে মই কিমান পাই যাম, 6 পাই যাম, অ'কে? আৰু m টো m দি দিলোঁ, -27 দিলোঁ, ইয়াৰে 27ৰ আগত যি মাচিন থাকিব সেইটো বস্তু মন কৰিব লাগিব, ঠিক আছে? 27ৰ আগত মাইনাছ আছে, গতিকে মই উৎপাদক দুটা বিয়োগ কৰি পেলাই ওলাব লাগিব, তাৰমানে 9 - 3 সমান কিমান হ'ব লাগিব, 6, সেনেকৈ 6ৰ জেগাত 9 - 3টো লিখিম, অ'কে? আৰু তলত কি থাকি গ'ল, m - 3, অ'কে? এতিয়া মই ব্ৰেকেটটো খুলি দিম, m² + 9m - 3m - 27, আৰু তলত কি থাকি যাব, m - 3, অ'কে? এতিয়া চাব মই প্ৰথম আৰু দ্বিতীয় পদৰ পৰা m টো যদি কমন লওঁ, হাঁ, কি থাকি যাব, m + 9 হ'ব, হয়নে? m + 9, আকৌ নেক্সট মই কি কমন ল'ম, -3 কমন ল'ম, মাইনাছ যদি 3 কমন লওঁ, কিমান থাকি যাব, m + 9, কাৰণ 9 3 গুণ 27 হয়, আৰু তলত কি দি আছে, m - 3 আছে, গতিকে m - 3টো ইয়াতে দি দিলোঁ, ঠিক আছে? এতিয়া চাব আপোনাৰ m + 9 যদি কমন লওঁ, কি থাকি যাব, m - 3 থাকি যাব, আৰু তলতো m - 3 আছে, আৰু এইটো এইটো কাটি যাব, কি থাকি যাব, m + 9, আৰু এইটো হৈছে মোৰ আনচাৰ। চেম আগৰ মতে প্ৰচেছ যেনেকুৱা আছিল সেনেকৈ কৰিছোঁ, গতিকে উত্তৰটো থাকি গ'ল কি, m + 9, ঠিক আছে? এতিয়া ইয়াৰে 8 নম্বৰটো চাওঁ, 4y² + 25y - 21 হৰণ y + 7, গতিকে 4y² + 25y - 21 বাই y + 7 লিখিলোঁ, ঠিক আছে? ইয়াতে চাব 4 ইফালে আছে, এতিয়া 21 আছে, চ' 4 আৰু 21টো কি কৰিম, মই পূৰণ কৰিম, চ' কিমান পাম, 4 × 4 আৰু 4 × 2 = 8, 84 পাম। এতিয়া মই 84টো কি কৰিম, মই সেই লখাগুটো ওলাম, অ'কে? এনেকৈ কৰি পেলাই আৰু সেনেকৈয়ে মই মাইনাছ কৰি পেলাই মাজৰ দুটা উৎপাদক ওলাম, যাক বিয়োগ কৰিলে মই 25 পাম, আগতে মই 2 দি কৰিম, নহয়? তো চাব 2 42 গুণ মোৰ 84 হয়, আকৌ 2 আপোনাৰ 21 বাৰত 42 যাব, আকৌ 3 7 গুণ 21 যাব। এতিয়া মই চাব লাগিব যে কোন দুটা মই উৎপাদক মানে বিয়োগ কৰিলে মই 25 পাম, ঠিক আছে? তো কেনেকৈ ওলাম বস্তুটো, তো ইয়াতে চাব আপোনাৰ 7 7 4 গুণ এই 2 2 গুণ 4, 4 7 গুণ কিমান, 28, 28ৰ পৰা যদি মই 3 বিয়োগ কৰোঁ, তেনেহ'লে কিমান পাম মই, 25 পাম, গতিকে মই 25 জেগাত কি লিখিম, 28 - 3, অ'কে? তো 4y² প্লাছ
তো 25 জায়গা কি দিম 28 মাইনাস 3 দিম আর y মাইনাস 21 বাই y প্লাস 7 ঠিক আছে এটা চাব মোর 4 y স্কোয়ার প্লাস 28 y মাইনাস 3 y মাইনাস 21 বাই y প্লাস 7 হল ওকে এতে ইয়াতে যদি মই সাইটো কমন লওঁ প্রথম আর দ্বিতীয় পদৰ পৰা তেনে হলে সারি আর y কমন যাব ঠিক আছে তো 4 y কমন হলো কিমান থাকি যাব y প্লাস 7 থাকি যাব তো কিমান থাকি যাব y প্লাস 7 আর মাইনাস 3 যদি কমন লওঁ তে কিমান থাকিব y প্লাস 7 ঠিক আছে কারণ 3 হাতে 21 হয় আর তরত কি দিয়ে আছে y প্লাস 7 দিয়ে আছে গতিকে y প্লাস 7 দিলু এটা চাব y প্লাস 7 যদি কমন লওঁ মোৰ কিমান থাকি যাব 4 y মাইনাস 3 থাকি যাব বাই তলত y প্লাস 7 থাকি গল ওকে এতিয়া y প্লাস 7 আর y প্লাস 7 কাটা গল গতিকে কি থাকি যাব 4 y মাইনাস 3 এন্ড দিস ইজ দ্য আনসার ওকে 4 y মাইনাস 3 বস্তুটো বুঝি পাইছে একেবারে সহজ হয় হ্যাঁ ইয়াতে 25 জায়গাত কি লিখছো 28 মাইনাস 3 চৌরাশিক আপনার হরণ করি কি বলি কয় উৎপাদ বিশ্লেষণ করি হ্যাঁ লেখা গোলাই আর চৌরাশিটা কি করছো কারণ 21 সারি দিয়ে পূরণ করেছো ঠিক আছে বাই স্কোয়ার সারি আছে সারি 21 দিয়ে পূরণ করি হেনেকে তাক মই লেখা গোলাম হেনেকে দুটা উৎপাদ গোলাম যা বিয়োগ করি পেলে মই 25 পাব লাগে কারণ 21 আগত কি সিন আছে মাইনাস সিন আছে এইগুলা নিয়ম হয় এইবিলাক নিয়ম যদি ফলো করি সলভ করি ইজিলি সলভ হয়ে যাব ঠিক আছে বেশি এতে জানিব লগা নাই করিব লগাও নাই ওকে ভেরি ইজি হয় নেক্সট হব 4 ইউ স্কোয়ার প্লাস 25 ইউ প্লাস 21 হরণ কি দি করিব দিছে ইউ প্লাস 1 ঠিক আছে তো সেম মই এতিয়া 4 ইউ স্কোয়ার প্লাস 25 ইউ বাই প্লাস 21 বাই ইউ প্লাস 1 লিখিল ঠিক আছে এতিয়া আকৌ সেম আগৰ মতে 21 চাৰি দি পূৰণ কৰিম 84 পাম নহয় ইয়াক যেতিয়া লখা গ'লাম সেম মই হেনেকৈ পাম আপোনাৰ 2 দ্বিগুণ 2 চাৰি গুণ 8 2 দ্বিগুণ 4 আকৌ 2 21 বাৰো যাব 3 সাত বাৰো যাব অ'কে তো ইয়াতে চাব 4 ইউ স্কোয়াৰ প্লাছ এপ'জ এতিয়া চাব মোৰ যোগ কৰি পেলাই আনিব দিছে হাঁ এতিয়া যোগ কৰি পেলাই আনো মই 7 3 গুণ 21 হয় 21 যোগ 4 কিমান হ'ব 25 হ'ব নহয় তো এইকাৰণে 25 জেগাত কি লিখিম মই 21 যোগ 4 21 যোগ 4 দিলোঁ ঠিক আছে আৰু ইউ প্লাছ 21 সেনেকৈ থাকি যাব আর ইউ প্লাস ওয়ানটো হেনেকে থাকি গল ঠিক আছে এটা চাব ইয়াতে মই ব্রেকেটটো খুলি দিলো 4 ইউ স্কোয়ার প্লাস 21 ইউ প্লাস 4 ইউ প্লাস 21 ব্রেকেটটো খুলি দিলো তলত কি থাকি যাব ইউ প্লাস 1 ওকে এটা মই সারি কমন লম মই এটা আর জায়গাটো হলনি করে দিও কারণ 21 টোর জায়গাত মোর 21 টো মোর সাইড এই তালিকা নাহে টেবিলত নহয় ওদিকে আর জায়গাটো হলনি করে দিও মই ঠিক আছে তো 4 ইউ স্কোয়ার প্লাস 4 ইউ প্লাস 21 ইউ প্লাস 21 আছে হয়নে কিয় করেছো যাতে মই কমন লব পারিম ইজিলি হ্যাঁ 4 ইউ স্কোয়ার প্লাস 4 ইউ প্লাস 21 ইউ প্লাস 21 আর তলত কি আছে আপনার ইউ প্লাস 1 গতিকে ইউ প্লাস 1 দিল ঠিক আছে এতিয়া চাও 4 ইউ কমন হলো কি থাকি যাব ইউ প্লাস 1 থাকি গল আকৌ 21 কমন হলো ইউ প্লাস 1 থাকি গল ঠিক আছে আর তলত কি 21 21 এক গুণ 21 হব হয়নে আর 21 কমন এসে গতিকে ইউ প্লাস 1 থাকি গল হ্যাঁ আর তলত তো সেম ওয়ে ইউ প্লাস 1 থাকি গল এটা চাব ইউ প্লাস 1 যদি কমন লো মই কি থাকি যাব 4 ইউ প্লাস 21 নহয় আর তলত ইউ প্লাস 1 টু আছে এটা ইউ প্লাস 1 আর ইউ প্লাস 1 কাটা গল আনসার টু কি থাকি গল 4 ইউ প্লাস 21 ওকে মোর আনসার টু কি থাকি গল 4 ইউ প্লাস 21 ভেরি ইজি হ্যাঁ ইয়াতে মই কি করেছো ইয়াতে প্লাস করি উৎপাদক এটা কি ওলাইছো কারণ 21 এর আগত প্লাস চিহ্ন আছে সেই কারণে উৎপাদক এটা যোগ করি মই মাজৰ সংখ্যাটো 25 টো ওলাইছো কিন্তু ইয়াৰ আগতো আপনি মন কৰিছে নে তাতে মাইনাস আছিল 21 এর আগত সেই গতিকে উৎপাদক দুটা মই বিয়োগ কৰি 25 টো ওলাব লাগিছিল হ্যাঁ ভালো বস্তুটো গুরুত্ব দিব যদি বস্তুটো গুরুত্ব নিদিয়ে নহয় সলভ কৰিব নোৱাৰিব বাকি সব আগৰ মতে আছে হ্যাঁ নেক্সট হব ইয়াৰে 10 নম্বৰটো 52 ওয়াই কিউব 4 ইনটু 50 ওয়াই স্কোয়ার মাইনাস 98 হৰণ 26 ওয়াই স্কোয়ার 5 y প্লাস 7 ইয়াতে চাব 52ক মই 26 দুইগুণ লিখিব পাৰোঁ আৰু y কিউব টু y কিউব দিওঁ ঠিক আছে এইফালে চাব 50 y y স্কোয়ার মাইনাস 98 টু ইয়াৰ পৰা মই 2 কমন ল'ব পাৰোঁ ঠিক আছে 2 কমন লৈছোঁ 25 থাকি যাব তো 25 y স্কোয়ার মাইনাস 2 4 গুণ 8 আৰু 18 2 9 গুণ 18 ঠিক আছে y তলত কি যাব 26 y স্কোয়ার 5 y প্লাস 7 ইয়াতে চাব 26 26 কাটা গ'ল ওয়াই স্কোয়ার আর ওয়াই স্কোয়ার যাব এটা ওয়াই উপর থাকি যাব 2 দ্বিগুণ 4 থাকি গল 4 ওয়াই ওকে আর আপনার 25 ওয়াই স্কোয়ার টু মই 5 ওয়াই ওকে হোল স্কোয়ার লিখিও পারু এটা মই সেকেন্ড ব্র্যাকেট ইউজ করিছো ইয়াতে মাইনাস 49 টু মই হাতৰ বর্গ হিসাবে লিখিও পারু বাই চাব আপনার
এই 26টো কাটাই গ'ল, 22কে 2 ওপৰত কাটাই গ'ল, হয়নে? গতিকে মোৰ কি থাকি যাব, অনলি 5y প্লাছ 7 থাকি যাব। অ'কে, এতিয়া চাব ইয়াৰে এ স্কুৱেৰ মাইনাছ বি স্কুৱেৰ সূত্ৰটো মই ইয়াতে পুট কৰিব লাগিব। হাঁ, গতিকে নেক্সট ষ্টেপত চাব মই কেনেকৈ লিখিম, 4y টো সেনেকৈ থাকি যাব আৰু 5y স্কুৱেৰ মাইনাছ 7 স্কুৱেৰ জেগাত কি দিম, 5y প্লাছ 7 আৰু 5y মাইনাছ 7। ঠিক আছে, আৰু তলত কি আছে আপোনাৰ, 5y প্লাছ 7 আছে, গতিকে 5y প্লাছ 7 আৰু প্লাছ 7টো কাটা যাব, কি থাকি যাব, 4y হোল ইনটু 5y মাইনাছ 7। অ'কে, এণ্ড দিছ ইজ দ্য আনচাৰ। অ'কে, ইয়াতে মই কোনটো ফৰ্মুলা ইউজ কৰিছোঁ সেইটো বস্তু মই দি দিওঁ ইয়াতে, এ স্কুৱেৰ মাইনাছ বি স্কুৱেৰ মানে এ প্লাছ বি হোল ইনটু এ মাইনাছ বি। অ'কে, গতিকে এনেকৈ মই আনচাৰটো পাই গ'লোঁ ইয়াৰে। হাঁ, আৰু এইটো মোৰ ভিডিঅ'ৰ আজি লাষ্ট কুৱেশ্যন আছিল, মোৰ ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিলোঁ। যদি ভিডিঅ'টো ভাল পাইছে লাইক বাটন প্ৰেছ কৰিব, আৰু যদি এতিয়ালৈ ছাবস্ক্ৰাইব কৰা নাই মোৰ এক্সাম ডিউটি চেনেলটো ছাবস্ক্ৰাইব কৰিব। থেংক ইউ ফৰ ৱাচিং, জয় হিন্দ।